नमस्कार, मैं बिंकु। मोर चेनेल सकुके स्वागत जानालो। आज मैं बनाई मटका कुल्फी एक बारे सहज भावे। अपना जो मोर चेनेल तो नतुनक चाहे तेहले सबसक्राइब कर लब और काशते थका बेल आइकन तो प्रेस कर दी। इत लैसा केराही। केराही तो मैं भल्ड आखलि लैसो। आखलि लाखिर तलित लगिल नधरे। इतना मैं गेस तो ज्वल ज्वला इते लैस रंगा अमूल ताजा एक लिटार। ए मैं एक लिटार गाखिर इते ललो। मैं ये भल बल हम दीम। ए मैं लड़ाई दी लड़ाई गोटेखि गाखिर भल बल कर लम। इत लैस एवरीडे छय चामच पाउडार गाखिर। सही मैं इते दीम। गोटेखि भल मिक्स कर लम। ए मैं गोटेखि मिक्स कर ललो। ए गोटेखि लड़ाई दी लड़ाई गोटेखि मोर मिक्स हो गल। इत लैस केसर। केसर खि मैं इते ललो। मैं गोटेखि आको लड़ाई दी लड़ाई मैं पाँच छः मिनट मान भल बल कर लम। इत बदाम। बदाम खि मैं मिहिमिहिके काटि लैछिलो। इत लैस पिस्ता। সেইখিনি মই মিহি মিহিকে কাটি লৈছো। লৈ গোটেইখিনি মই আকৌ ভালদৰে লৰাই দিম। এয়া মই ছয় সাত মিনিটমান গাখীৰখিনি ভালদৰে বইল হ'ব দিম যাতে গাখীৰখিনি ভালদৰে ঘন হৈ যায়। এয়া মই আকৌ অলপ লৰাই দিম। লৰাই ইয়াতে মই দিম এয়া সোৱাদ অনুসৰি চেনি। দি মই আকৌ গোটেইখিনি লৰাই দিম। লৰাই মই ছাইডৰখিনিও এনেকুৱাকৈ এৰুৱাই যাম যাতে এয়া গাখীৰখিনি ঘন হোৱাত সহায় হয়। এইখিনি মই আকৌ অলপ লৰাই দিম। এয়া মই ছয় মিনিটমান আকৌ লৰাই দিলোঁ। এয়া মই আকৌ অলপ লৰাই দিম। এয়া মই গোটেইখিনি গাখীৰে ভালদৰে ঘন কৰি ল'ম। এয়া আকৌ ছয় মিনিটমান ভালদৰে বইল হ'ব দিলোঁ। এয়া মোৰ গাখীৰ বইল হওঁতে সাতৰ পৰা আঠ মিনিটমান সময় লাগিছিল। এয়া মই আকৌ অলপ লৰাই দিছোঁ। এয়া মোৰ গোটেইখিনি গাখীৰ ভালদৰে ঘন হৈ গ'ল। এয়া এইখিনি মই অলপ এতিয়া ঠাণ্ডা কৰি ল'ম। এয়া মই এইখিনি অলপ ঠাণ্ডা কৰি ল'লোঁ। ইয়াত লৈছোঁ কুলফি কাপ দুটা। এয়া মই মাটি লৈছোঁ। লৈ ইয়াতে মই দি দিম এয়া। এয়া মই চাৰি কোৰচকৈ দিছোঁ। দি মই দুয়োটা কাপতে লৈ ল'লোঁ। লৈ এয়া মই ঢাকি দিম এলুমিনিয়াম পেপাৰেৰে। এয়া মই দুয়োটা এনেকুৱাকৈ ঢাকি দিম। এয়া মই ঢাকি দিলোঁ। ঢাকি এয়া মই থৈ দিম ছয় বা সাত ঘণ্টাৰ বাবে এনেকৈ। এয়া মোৰ সাত ঘণ্টা হৈ গ'ল। এয়া মোৰ কুলফি ৰেডি হৈ গ'ল। এয়া এই ৰেচিপিটো যদি আপোনালোকে ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছেকশ্যনত লিখি জনাব কেনেকুৱা হ'ল। আজিৰ বাবে আহোঁ। থেংক ইউ।